Welcome to my YouTube channel Dhoyitri Priya. আজি মই লৈ আহিছো তেল নিদিয়াকৈ ৰন্ধা কুকুৰাৰ মাংসৰ এটি সহজ আৰু একেবাৰে সুস্বাদু ৰেচিপি। যদি আপোনালোকেও ঘৰত ট্ৰাই কৰা নাই তেন্তে ৰেচিপিটো এবাৰ চাওক আৰু ঘৰত এবাৰলৈ হ'লেও ট্ৰাই কৰক। আহক তেন্তে আমি ৰেচিপিটো বনাবলৈ আৰম্ভ কৰোঁ। একেবাৰে সহজ এই ৰেচিপিটো বনাবলৈ মই লৈছো কুকুৰাৰ মাংস 250 গ্ৰাম। এয়া লোকেল কুকুৰাৰ মাংসই হয়। আৰু এতিয়া প্ৰথমতে আমি ইয়াত মছলা দিব লাগিব। মছলাৰ কাৰণে মই ৰেডি কৰিছো 3টা সৰু সাইজৰ পিয়াজ, এটা ডাঙৰ সাইজৰ বিলাহী, লগতে কেইফুটামান নহৰু, আদা আৰু 2টা কেঁচা জলকীয়া। জলকীয়া আপুনি যিমান খায় সিমান দিব পাৰে। এইখিনি প্ৰথমতে মই এতিয়া মিক্সিত পেষ্ট বনাই লম। আপোনালোকে ইচ্ছা কৰিলে পেষ্ট নবনোৱাকৈ এনেকৈও দি দিব পাৰে, কিন্তু পেষ্ট বনালে মছলাটো মাংসৰ ভিতৰত ধুনীয়াকৈ সোমাই যায়। আহক তেন্তে এইখিনি প্ৰথমতে পেষ্ট বনাই লওঁ আৰু তাৰ পিছত আমি বাকি প্ৰসেছখিনিলৈ আগবাঢ়িম। এতিয়া আমি এইখিনি গ্ৰাইণ্ডাৰত দি দিম আৰু এটা স্মুথ পেষ্ট বনাই লম। এয়া মছলাখিনিৰ পেষ্ট হৈ গ'ল। এয়া চাওক ধুনীয়া পেষ্ট এটা হৈছে। আৰু এতিয়া আমি এইখিনি মাংসত দি দিম গোটেইখিনি। এয়া মাংসত দি দিলোঁ আৰু ইয়াৰ পিছত ইয়াত মই দিব লাগিব শুকান গুড়ি মছলা। শুকান গুড়ি মছলাৰ ভিতৰত মই ব্যৱহাৰ কৰিছোঁ সৰু চামুচেৰে এচামুচ হালধি, এচামুচ ধনিয়া গুড়ি, সৰু চামুচেৰে আধা চামুচ জলকীয়া গুড়ি। জলকীয়া গুড়ি মই বৰ বেছি দিয়া নাই। লগতে দিছোঁ এচামুচ মিট মছলা আৰু দিম সোৱাদ অনুসৰি নিমখ। ইয়াত আপোনালোকে জিৰা গুড়ি দিব পাৰে, মই বেছি জিৰা গুড়ি ব্যৱহাৰ কৰা নাই। আধা চামুচ মই জালুকৰ গুড়িও দিছোঁ। জালুকৰ গুড়ি আপোনালোকে যিমান জ্বলা খায় সিমান দিব পাৰে। আৰু এতিয়া দিছোঁ সৰু চামুচে 1.5 চামুচ নিমখ, অৰ্থাৎ নিমখটো আপোনালোকে সোৱাদ অনুযায়ী দিব। লগতে এতিয়া মই ইয়াত দিম এই চামুচৰ জোখেৰে 2 চামুচ মিঠাতেল। মিঠাতেল একেবাৰে কমকৈ দিব, চামুচখন মই ভৰ্তিকৈ নিদিওঁ, অকণমান দি দিছোঁ, অৰ্থাৎ 1.5 চামুচমান মিঠাতেল দিছোঁ। এইখিনিয়ে তেল যে দিছোঁ, তাৰপিছত আৰু কেৰাহীত আমি তেল ব্যৱহাৰ নকৰোঁ। আৰু এতিয়া এইখিনি ভালদৰে মেৰিনেট কৰি ল'ব লাগিব। যদি আপোনাৰ ওচৰত দৈ থাকে দৈও দি দিব পাৰে। এইখিনি আমি ভালদৰে মেৰিনেট কৰি ল'ব লাগিব। আৰু মাংসৰ পৰা পানীও ওলাইছে বহুতখিনি। মই হাতেৰে এইদৰে মেৰিনেট কৰি ল'ম আৰু তাৰ পিছত প্ৰায় 1 ঘণ্টা বা 2 ঘণ্টাৰ কাৰণে এইখিনি আমি ৰাখি দিব লাগিব। এয়া মেৰিনেট কৰা হৈ গ'ল আৰু এতিয়া মই এইখিনি ঢাকি থৈ দিম। প্ৰায় 1 ঘণ্টা হৈ গ'ল আৰু এতিয়া মই গেছত কেৰাহী বহাই দিছোঁ। মই লোহাৰৰ কেৰাহী লৈছোঁ। সাধাৰণতে মাংস বনাবলৈ লোহাৰ কেৰাহী হ'লে বেছি ভাল হয় আৰু খৰিৰ জুইত বনাব পাৰিলেতো বেছিয়ে ভাল হয়। গতিকে কেৰাহীখন বহাই দিছোঁ আৰু কেৰাহী গৰম হৈছে। এতিয়া মই দি দিম মেৰিনেট কৰি থোৱা মাংসখিনি। আপোনালোকে চাওক কেৰাহীত মই এটোপালো তেল দিয়া নাই। আৰু এতিয়া মাংসখিনি দি দিলোঁ। লগতে মই ইয়াত কাৰণে আলু কাটি থৈছোঁ, আলুখিনিও দি দিম। আলুখিনি আপোনালোকে ইচ্ছা কৰিলে আগতে ফ্ৰাই কৰি ল'ব পাৰে, কিন্তু যিহেতু আমি ইয়াত কোনো তেল ব্যৱহাৰ নকৰোঁ গতিকে আলুখিনিতো আমি তেল দি দিওঁ, এইদৰেই ফ্ৰাই কৰি ল'ম। আলুখিনি দি দিয়াৰ পিছত এইখিনি ভালদৰে লৰাই দিম আৰু গেছৰ ফ্লেমটো ল' টু মিডিয়াম কৰি ৰাখিম, কাৰণ হাই কৰিলে যিহেতু তেল নাই গতিকে লাগি ধৰিব পাৰে। আমি ল' টু মিডিয়াম কৰি ৰাখি ঢাকোন লগাই ভাজি থাকিব লাগিব। আৰু এইখিনি মই ভালদৰে লৰাই দিলোঁ আৰু এতিয়া মই ইয়াত ঢাকোন লগাই দিম। দহ মিনিট পিছত মই ঢাকোন গুচাই চালোঁ, মাংসখিনিৰ পৰা পানী ওলাবলৈ ধৰিছে আৰু চাওক কালাৰটো চেঞ্জ হৈছে। একেবাৰে গম নাপায় তেল নিদিয়া বুলি।
আৰু তেল নিদিলে মাংসত আৰু এটা ভাল হয়, বহুত বেছি সময় মাংসখিনি ফ্ৰাই কৰি থাকিব নালাগে, অলপ ফ্ৰাই কৰাৰ পিছতে মাংসখিনিত পানী দিব পৰা যায়। এয়া মই আকৌ ঢাকোন লগাই দিম আৰু ভাজি থাকিম। এয়া চাওক মাংসখিনি প্ৰায় ফ্ৰাই হৈ গৈছে, কেৰাহীত লাগিবলৈ আৰম্ভ কৰিছে, আলুখিনিও প্ৰায় 80% সিজি গৈছে। এইখিনি সময়তে মই ইয়াত দি দিম পানী। মই গৰম পানী ব্যৱহাৰ কৰিছোঁ, মাংসত সাধাৰণতে গৰম পানী ব্যৱহাৰ কৰিলে ভাল। জোখমতে পানী দি দিম। আৰু পানী দিয়াৰ পিছত এইখিনি ভালদৰে উতলিবলৈ দিম। পানী দিয়াৰ পিছত কালাৰটো একেবাৰে নোহোৱা যেন হৈ যায়, কিন্তু লাহে লাহে ইয়াৰ কালাৰটো আহি যাব। এতিয়া ঢাকোন লগাই দিলোঁ আৰু সেই একেই ল' ফ্লেমতে মই এইখিনি সিজিবলৈ দিম। এয়া চাওক 10 মিনিট পিছত মই আকৌ ঢাকোন গুচাই চালোঁ আৰু লাহে লাহে কালাৰ এটা আহিবলৈ আৰম্ভ কৰিছে। মাংসও প্ৰায় সিজি আহিছে। এইখিনি সময়তে মই ইয়াত নিমখ দি দিম, কাৰণ নিমখ আমি মাংসখিনিতহে দিছিলোঁ, এতিয়াতো পানী দি দিলোঁ, গতিকে নিমখ আকৌ জোখমতে মই এচামুচ দি দিছোঁ। আৰু এইখিনি এবাৰ ভালদৰে লৰাই দিম, লৰাই আকৌ ঢাকোন লগাই দিম। লগতে মই ইয়াত অকণমান আৰু পানীও দিম, যাতে আৰু ভালদৰে মাংসখিনি সোনকালে সিজি যায়। মাংসখিনি যিমান আপোনালোকে গ্ৰেভি কৰিব বিচাৰে সিমানে পানী দিব। এয়া চাওক মই পুনৰবাৰ ঢাকোন নলগোৱাকৈ এইবাৰ মাংসখিনি উতলালোঁ আৰু এয়া পানীও বহুতখিনি কমি গ'ল। এতিয়া শেষত মই ইয়াত দি দিছোঁ অলপ গৰম মছলা। আপোনাৰ ওচৰত যদি ধনিয়া পাত থাকে তেনেহ'লে শেষত ধনিয়া পাতো দি দিব পাৰে। আৰু এইবাৰ ভালদৰে এটা উতল অহাৰ পিছত মই মাংসখিনি নমাই দিম। এয়া চাওক মাংসখিনি উতলি আহিছে। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি 5 মিনিটৰ কাৰণে ৰেষ্ট কৰিবলৈ দিম। আমাৰ মাংস হৈ গ'ল। মই এটা বাউল লৈ লৈছোঁ আৰু বাউলতে মাংসখিনি উলিয়াই লৈছোঁ। তেল নিদিয়াৰ পিছতো ইয়াত যথেষ্টখিনি কালাৰ আহিছে। তেলত ফ্ৰাই কৰিলে কালাৰটো আৰু ধুনীয়া হয়। পিছে এইদৰেও খাবলৈ খুবেই সোৱাদ লগা হয়। আপুনি যদি ঘৰত ট্ৰাই কৰা নাই, এবাৰ ট্ৰাই কৰি চাব পাৰে, নিশ্চয় ভাল পাব। আজিকালি যিহেতু তেল সকলোৱে কমকৈ খায় বা তেল কমকৈ খোৱাটোৱে আমাৰ স্বাস্থ্যৰ কাৰণে ভাল, গতিকে যিমান পাৰোঁ আমি কম তেলত বস্তুবোৰ বনাবলৈ চেষ্টা কৰিব লাগে। খাবলৈও সোৱাদ লগা হয় বাৰু, বেয়া নালাগে। আশা কৰোঁ আজি মাংসৰ এই ৰেচিপিটো চাই আপোনালোকে নিশ্চয় ভাল পালে আৰু ঘৰত এবাৰলৈ হ'লেও ট্ৰাই কৰিব, লগতে মোক কমেণ্ট কৰি জনাব কেনেকুৱা পালে। আজিলৈ তেন্তে আহিছোঁ নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। যদি ৰেচিপিটো ভাল পালে তেন্তে প্লিজ লাইক শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটো যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে সময়মতে পাই থাকে।